হেল্ল' এভৰিবডি, মই বিতুপন শইকীয়া আৰু আপোনালোকক মোৰ ইউটিউব চেনেললৈ স্বাগতম জনাইছোঁ। আৰু আজি আমি গৈ আছোঁ পাছিঘাট। ব'লক তাত কি আছেনো চাওঁ একেলগে, ব'লক। আমি ৰাতিপুৱা 4 বজাত ঘৰৰ পৰা ওলাইছোঁ, মানে নৰ্থ লখিমপুৰৰ পৰা, আৰু প্ৰায় 192 কিলোমিটাৰ অতিক্ৰম কৰি অৰুণাচলৰ পূব চিয়াং জিলাৰ চহৰ পাছিঘাট প্ৰায় 9-10 মান বজাত পামগৈ। আমি পাছিঘাটত সোমালোঁ, কিন্তু বতৰটো আজি বৰ বেয়া। ইয়াত ড্ৰোন উৰাব পাৰোঁ নে তাৰ ঠিক নাই। চাওঁচোন বাৰু কি হয় পাছলৈ। এয়া চাওক বতৰটো কিমান বেয়া। এয়া ৰাজুৱে কলাৰ প্ৰদৰ্শন কৰিবলৈ আৰম্ভ কৰিলে। আমাৰ বৰষুণত এতিয়া বাহিৰলৈ ওলাই যাব পৰা নাই, সেইকাৰণে উপায় নাপায় ৰাজুৱে আৰ্ট কৰিবলৈ আৰম্ভ কৰিছে। আৰু এইপিনে মানে কান্দি অৱস্থা নাই। ৰ'ব পোহৰটো কৰি দিওঁ। আৰু মানে চকু চলচলীয়া, সেইটো চলচলীয়া হোৱা এক্টিং কৰিছে বাৰু, এইটো বেলেগ কথা। এয়া মাধুৰ্য দাস, তেখেত বিজি গান বিচৰাত বিজি, তেখেতে গান বিচৰাত বিজি, ইণ্টাৰনেটত চাৰ্চ কৰি আছে, ছেড চং বিচাৰিছে। এতিয়া আমি বোদাকত আছোঁ। ছাতিটো লৈ আহিছোঁ কাৰণ এইটো কেমেৰাটো আৰমানৰ, তিতিলে সি বেয়া পাব। সেইকেইটা সিহঁতি ওপৰত গৈ পূৰা চেলফি মৰাত ব্যস্ত। উঠিবলৈ সহজ, নামিবলৈ টান। ধৰিবি দেই। এয়া আমাৰ বিতুপন শইকীয়া নামি আছে। सियांग हो गया, दोनों नदी मिल गया, मतलब दोनों तो हो गया अभी। এইডোখৰত দুখন নদী জইন হৈছে। এখন চিয়াং নদী আপোনালোকে যিখন দেখি আছে, আৰু এইফালে আৰু এখন আহিছে নদী, সেইখনৰ নাম হৈছে য়ামনে।
এইমাত্ৰ এজন মানুহে ক'লে আমাক, ইয়াৰে লোকেল মানুহ, এইখন হৈছে য়ামনে ৰিভাৰ আৰু এই দুইখন নদী এইডোখৰত জইন হৈছে আৰু এইডোখৰত জইন হৈ দুইখন নদী আকৌ চিয়াং হৈ বৈ গৈছে অসমৰ ফালে। এতিয়া আমি ৰাণাঘাট ব্ৰিজৰ ওপৰত আছোঁ, চিয়াং নদীৰ ওপৰত। এতিয়া আমি ইয়াত কেইটামান শ্বট ল'ম, চাওকচোন কেনেকুৱা লাগে শ্বটকেইটা। পাছিঘাটত চাবলগীয়া দেখুৱাবলগীয়া বস্তু বহুতো আছিল, কিন্তু আজি বৰষুণৰ কাৰণে আমি ইমান ঘূৰিব নোৱাৰিলোঁ আৰু একেদিনাই চাই শেষো কৰিব পৰা নাযায়। সেয়ে আকৌ আহিম বুলি মনতে বান্ধি লৈ আজি আমি ঘৰমুৱা হ'লোঁ। চ' ভিডিঅ'টো আজি ইমানতে সামৰোঁ। মোৰ লগত আৰমান আছে, ৰাজু আছে আৰু মাধুৰ্য আছে। আমি পাছিঘাটৰ পৰা আহিলোঁ, আহি এতিয়া ধেমাজি পালোঁহি। এতিয়া ঘৰলৈ যাম। চ' ভিডিঅ' যদি চাই ভাল পালে লাইক কৰিব, কমেণ্ট কৰিব, শ্বেয়াৰ কৰিব আৰু আৰমানৰ এটা চেনেল আছে। মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি দিব। ত' আজি ইমানতে সামৰিলোঁ। বাই বাই।